প্ৰেম সকলো ৰোগৰ প্ৰতিষেধক। প্ৰেম সকলো ৰোগৰ প্ৰতিষেধক। যদি তেজত চলাচল কৰে ভালপোৱা, সকলো ৰোগৰ আক্ৰমণক হুৰাই দিব পাৰি। প্ৰেমৰ উৎসৱ মানে ঘৃণাৰ বিৰুদ্ধে যুদ্ধ। প্ৰেমৰ উৎসৱ মানে নিৰ্যাতনৰ বিৰুদ্ধে বিপ্লৱ। প্ৰেমৰ উৎসৱ মানে আলিঙ্গন। প্ৰেমৰ উৎসৱ মানে সত্যৰ উদযাপন, সদিচ্ছাৰ জয়গান, মানুহৰ বিজয় উৎসৱ। যদি তেজত চলাচল কৰে ভালপোৱা, উৰুৱাব পাৰি মানুহৰ আস্থাৰ নিচান। যদি তেজত চলাচল কৰে ভালপোৱা, হুৰাই দিব পাৰি মানুহক ধ্বংসৰ অভিযান। হুৰাই দিব পাৰি সংক্ৰমণ, হুৰাই দিব পাৰি ভাইৰাছ, হুৰাই দিব পাৰি জ্বৰ, কাহ, কঁকালৰ বিষ। যদি তেজত চলাচল কৰে ভালপোৱা, যদি ভালপোৱাৰ মুদ্ৰাত নাচি উঠিব পাৰি দুহাত মিলি, আপোনা আপুনি আঁতৰি যাব দূষিত বতাহ আৰু ধূলি। প্ৰেম সকলো ৰোগৰ প্ৰতিষেধক। নিজৰ ভিতৰতে আৱিষ্কাৰ কৰক এই প্ৰতিষেধক। তেজৰ চলাচলত বিয়পাই দিয়ক এই মহৎ প্ৰতিষেধক। এই প্ৰতিষেধক লৈ আহক আমি নাচি উঠোঁ আজি বিহুৰ উৎসৱে উৎসৱে।